নমস্কার, আজি বহু দিনৰ মূৰত আচলতে লাইভ কৰিছোঁ, এনেকৈ ফেচবুক লাইভ এটা। আৰু আপোনালোকক এটা বিশেষ খবৰ জনাব বিচাৰিছোঁ যে মোৰ খুব মৰমৰ ককাইদেউ সুনীত গগৈৰ পৰিকল্পনা আৰু পৰিচালনাত এটি নতুন গীত খুব সোনকালে আপোনালোকৰ মাজলৈ তেওঁ আগবঢ়াই দিব বিচাৰিছে। গীতটি শীৰ্ষক ফুলবাই আৰু অতি মনোমোহা কিছুমান কাহিনী, আমি শৈশৱৰ দিনত পাৰ কৰি অহা কিছুমান ঘটনা পৰিঘটনা তেওঁ আটাইবিলাক সাঙুৰি এটি গীত তৈয়াৰ কৰিছে। আৰু মোৰ সৌভাগ্য মই গীতটিত কণ্ঠদান কৰিছোঁ। গীতটিৰ সংগীত পৰিচালনা কৰিছে আপোনালোকৰ সকলোৰে মৰমৰ আৰু আপোনালোকৰ সকলোৰে চিনাকি তৰুণ তন্ময়। আৰু গীতটিৰ লগত জড়িত আছে আমাৰ অতি শ্ৰদ্ধাৰ দিগন্ত বৰদলৈ ককাইদেউ। গতিকে আমি সকলোৰে মতামতখিনি ল'ম। প্ৰথমতে আপোনালোকক মই সুনীত গগৈ ডাঙৰীয়া, আমাৰ অতি শ্ৰদ্ধাৰ এজন ব্যক্তি সুনীত কাই, তেওঁৰ দুআষাৰ মই তেওঁৰ গীতটিৰ বিষয়ে গোটেই সবিশেষ আপোনালোকক জনাব। গতিকে আপোনালোকে শুনি লওক তেওঁ কি কয়। নমস্কাৰ সকলোকে, সন্ধিয়া জনাইছোঁ। ফুলবাই গীতটিৰ বিষয়ে আচলতে ক'বলৈ গ'লে কি হ'ল, এনেকৈ মই সঁচা নামত, কাৰোবাৰ সঁচা নামত আজিলৈকে গীত কৰা নাছিলোঁ। ইয়াত যিকেইটা নাম ব্যৱহাৰ কৰা হৈছে, অৰ্থাৎ ফুলবাই যিটো শীৰ্ষক, ফুলবাই মোৰ সম্পৰ্কীয় বাইদেউ আছিল। এটা বৰ আচৰিত ঘটনা এই গীতটিৰ লগত। গীতটি আমি পৰিকল্পনা কৰা আৰম্ভ কৰা যথেষ্ট দিন হ'ল, প্ৰায় ডেৰ বছৰমান হৈছে। কিন্তু আজি কিছুদিনৰ আগত, ঠিক এটামান প্ৰশেষৰ আগত, ফুলবাই এই স্বৰ্গগামী হ'ল। এইটো বেলেগ ধৰণৰ এটা আৱেগ আছে গীতটিৰ লগত জড়িত হৈ। কি হ'ল, নীলৰ লগত কিবা এটা কৰাৰ হাবিয়াস হেঁপাহ বহুদিনৰ পৰা আছিল। আমি তেনেকৈ পৰিকল্পনা কৰিছিলোঁ যে কিবা ধৰণৰ গীত এটি গাম, গীত এটি কৰিম, সি গাব খুব ধুনীয়াকৈ। আপোনালোকেতো জানেই যে নীলে বহুত ধুনীয়া ধুনীয়া গীত অসমৰ ৰাইজক দি আছে। সেই সম্পৰ্কে কথা পাতিলোঁ, বহুতে সহায় কৰিলে সুৰ কৰাৰ ক্ষেত্ৰত বা কাৰোবাৰ ক্ষেত্ৰত মই বহুতৰ পৰামৰ্শ ল'লোঁ। তাৰপাছত অৱশেষত তৰুণ তন্ময়, মোৰ প্ৰিয় ভাতৃ, তাৰ লগত বহি লৈ সি সংগীতেৰে গীতটি সজালে, খুব ধুনীয়াকৈ মিউজিক কৰিছে। তাৰমানে শুনি একেবাৰতে আমি সন্তুষ্ট হোৱা ধৰণৰ সংগীত হৈছে। আৰু নীলে একেবাৰে প্ৰাণ ঢালি গাইছে গীতটি, শুনি মানে গাৰনুম দাং খাই অহাৰ যিটো কথা কয় মানুহে, এই গাৰনুম সিঁয়ৰি অহা ধৰণৰ গীতটি হৈছে। আপোনালোকে শুনিব। আৰু গীতটি কৰাৰ উদ্দেশ্য এটা হ'ল কি, মই নিজৰ এটা প্ৰডাকশ্যন হাউচ ধৰণৰ বনাব খুজিছোঁ আৰু এটা ইউটিউব চেনেল আৰম্ভ কৰিছোঁ ইতিমধ্যে। তাত এটা গীত বেলিফুট আমি আগবঢ়াই দিছিলোঁ। এতিয়া সেই তাৰ পাছত এই দ্বিতীয় গীতটি হ'ব ফুলবাই। তেনেকৈ আৰু কেইটামান গীত আহিব, আপোনালোকে পাব, আমি সময়ে সময়ে আগবঢ়াই থাকিম। মই আপোনালোকৰ পৰা আশীৰ্বাদ মৰম বিচাৰি পুনৰ নীললৈ আগবঢ়াই দিছোঁ। আপোনালোকে শুনিলে শুনিত কাই মুখেৰে গোটেই গীতটিৰ আঁৰৰ কাহিনী। আৰু মোৰ এই লাইভ ফেচবুক লাইভৰ ডেছক্ৰিপশ্যনতে মই শুনিতদাৰ যিটো নতুন ইউটিউব চেনেল তাৰ সম্পৰ্কে আপোনালোকক লিংকটো মই দি থৈছোঁ। গতিকে আপোনালোকে লিংকটোত গৈ শুনিতকাৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব, যাতে আপোনালোকে যেতিয়াই গীতটি ৰিলিজ হয় প্ৰথমতে আপোনালোকলৈ যাতে উপলব্ধ হয় গীতটি, তাৰ কাৰণে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু আমাৰ লগত আছে তৰুণ তন্ময়, তৰুণ আছে আমাৰ লগত, মোৰ লগৰ, মোৰ অতি প্ৰিয় বন্ধু। আৰু তৰুণৰ লগত আমি প্ৰথমতে কাম কৰিছিলোঁ মৃদুলা বুলি এটি গীত, আপোনালোকে অতি সুন্দৰকৈ আঁকোৱালি লৈছিলে গীতটি। আৰু তাৰপিছত তৰুণৰ লগত মোৰ দ্বিতীয়টো গীত, এনেকৈ এককভাৱে আচলতে তৰুণৰ লগত কেইবাটাও গীত কৰিছোঁ যদিও দ্বৈত কণ্ঠত, কিন্তু প্ৰথমবাৰৰ বাবে মৃদুলাৰ পিছত আমি পুনৰবাৰ একেলগে কাম কৰিছোঁ। আৰু তৰুণ এই গীতটোৰ সম্পৰ্কত যি কয় ইয়ে ক'ব আৰু। গীতটো ইয়াৰ কাৰণে, গতিকে এটা ক'ব নোৱাৰা এটা কথা আৰু আচলতে গোটেই গীতটো আচলতে গীত নহয়, এখন চিনেমা, গতিকে চিনেমাখন আপোনালোকে আদৰি ল'ব বুলি আশা ৰাখিছোঁ সেয়াই। আৰু গীতটো সুৰ কৰাৰ ক্ষেত্ৰত তুমি কেনেকুৱা, সুৰ কৰাৰ ক্ষেত্ৰত সুৰ আচলতে বহুত গানটো যে বহুত আগতে লিখাই গৈছিলে, কিন্তু মই লাষ্টত দিছে মোক কোৱাইটত বহিলোঁ, মই দীপাংকৰ শইকীয়া আছিলে আৰু সকলোৱে মিলি পিনে কৰিছোঁ। বঢ়িয়া, গতিকে শুভেচ্ছা থাকিল আমাৰ ফালৰ পৰা।
আৰু নীলে খুব ধুনীয়া এটা বহুত দিনৰ মূৰত ফাট ভাই এইটোৰ এটা গান গাইছে, যিটো আগতে গাইছিল নেকি? অঁ, ই প্ৰথম গাইছে, ফাট ভাই এইটোৰ গান এটা গাইছে, আৰু আশা কৰোঁ খুব কমেই খুব কমেই হয়, আৰু ইমান ধুনীয়াকৈ গাইছে ইয়াক। আচলতে সংগীত সংগীত আৰু গীতৰ কথাৰ লগতে সুৰ ইমান বেছি ধুনীয়া যে গানটো আধাখৰীয়াকৈ গাই থ'ব নোৱাৰি। আৰু আমাৰ গীতটিৰ লগত জড়িত আন এজন ব্যক্তি আছে, আপোনালোকে শুনি থাকে, দেখি থাকে, পঢ়ি থাকে তেওঁৰ বিষয়ে, দিগন্ত বৰদলৈ, আমাৰ অতি শ্ৰদ্ধাৰ, তেওঁ দুআষাৰ কৰিলে আমি খুব সুখী হ'ম। নমস্কাৰ, এটা উশাহ লৈ লৈছোঁ। গীতটো শুনাৰ প্ৰায় প্ৰথম সুনিতা আনি যেতিয়া শুনাইছিলে বহুত ধুনীয়া লাগিছিলে, মই তেতিয়াই আশা কৰিছিলোঁ নীলে বহুত ধুনীয়াকৈ গাব, আৰু সঁচাকৈ সেইটোৱে হৈ আহিল। সিদিনাখন যেতিয়া গাই আনি দিছেহি, গানটো মানে কালাৰটো বেলেগ হৈ আহিছে। এতিয়া মিক্সিঙৰ কাম চলি আছে, হয়তো এদিন দুদিনৰ ভিতৰত আপোনালোকৰ ওচৰত পাবগৈ, আগপালি ল'ব বুলি আশা ৰাখিলোঁ। ধন্যবাদ। ঠিক আছে, আমি গীতটি অকণমান আপোনালোকক শুনাই দিব বিচাৰিছোঁ, যিমানকণ পাৰোঁ শুনিলে যিমান বাকী নামটো সেইটো ওলাই গ'ল ডাঙৰ আৰু গতিকে বহুত বহুত ধন্যবাদ। অকণমান আপোনালোকৰ লগত কথা হ'লোঁ, আৰু এই চেগতে মই যিমানবিলাক মোৰ বন্ধু বান্ধৱী আজিৰ এই লাইভ অনুষ্ঠানটি চাই আছে, সকলোকে ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ। আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ বলতেই মোৰ যিটো ব্যক্তিগত ইউটিউব চেনেল, তাতে মই প্ৰায় 10 লাখ ছাবস্ক্ৰাইবাৰ গোটাবলৈ সক্ষম হ'লোঁ। গতিকে সদায় এনেকৈ আপোনালোকে আশীৰ্বাদ কৰি থাকিব, মই যথোচিত চেষ্টা কৰি যাম আপোনালোকৰ মনবিলাক সদায় এনেকৈ একেধৰণে জয় কৰি যাবৰ কাৰণে। গতিকে সদায় আশীৰ্বাদ কৰিব বুলি আশা কৰিছোঁ। আৰু গীতটি কেইটামান কথা আচলতে শুনি পোৱাতে নিজে কৈ দিলে মই খুব বেছি ভাল পাম। আগতে আমাৰ পৰিৱেশবোৰ কেনেকুৱা আছিলে আৰু এতিয়া কিমান আমি নিজেই ব্যস্ত হৈ পৰিলোঁ আমাৰ নিজৰ ব্যক্তিগত জীৱনক লৈ পেলাই, যে আমি আচলতে ভাই ককাইবিলাকে ইজনে সিজনক চিনি নোপোৱা হ'লোঁ আজিৰ দিনত। সেই গোটেই কথাখিনিকে সাঙুৰি পেলাই ককাই এবাৰ যদি কেইটামান সৰু সৰু কথা, যেনে মানে হাঁহৰ মাংসৰ কথাটো কৈ দিয়ক আপুনি অকণমান হ'লেও বুজি পাব। তাৰমানে আমি যিসকলে 1985 চনৰ মানত অকণমান জনা শুনা হৈছোঁ, ডাঙৰ হৈছোঁ, তাৰপৰা প্ৰায় 2000 চনৰ মানলৈকে অসমৰ প্ৰতিখন গাঁৱৰ এনেকুৱা এটা পৰিৱেশ আছিল যে ইঘৰৰ পৰা সিঘৰৰ মাজত এখন জেউৰা বা হেঙেৰা বুলি কয় বা তামোলৰ ঢকুৱাৰ, বাঁহৰ মাৰিত ওলমাই দিয়া শুকান তামোলৰ ঢকুৱাৰ চকুৱা আছিল, যাতে বোৱাৰীকক অন্ততঃ বাহিৰলৈ যাওঁতে বৰজনাকে নেদেখে, এনেকুৱা ধৰণৰ ব্যৱস্থা। আজিকালি আমি গাঁৱলৈ গ'লে সেয়া নাপাওঁ। আগতে কি হৈছিল, এঘৰত হাঁহ এটা মাৰিলেও কাঁহৰ বাতিত নিজৰ ঘৰখনৰ নামটো, মুৰব্বীজনৰ নামটো, ধৰক মোৰ দেউতাৰ নাম লোকেশ্বৰ গগৈ আছিল, চুনৰ তলত LG বুলি লিখা আছিল কাঁহৰ বাতিটোত, তেনেকুৱা ধৰণৰ চবৰ ঘৰত তেনেকৈ থাকে। ওচৰৰ 4-5 ঘৰলৈ কেঁচা মাংস তেতিয়া সেই চকুৱাৰ ফাঁকেদি অমুকৰ মাক লচোন এনেকৈ কৰি ভগাই দিয়ে। আজিকালি সেইবোৰ নাই, আজিকালি ওচৰৰ ঘৰত কি বনিছে সেইটো গোন্ধতহে ওচৰৰ ঘৰে গম পায়, এই ধৰণৰ কথাবিলাক হ'ল। আৰু কি হ'ল, এতিয়া দেখিছোঁ আমাৰ সেই গাঁওবিলাকতো আজি সেই জেউৰাখন নাই, বাঁহেই নাইকিয়া হ'ল, এতিয়া ৱাল হ'ল ডাঙৰ ডাঙৰ, ইফালৰ পৰা সিফাললৈ নেদেখাকৈ।
আর হে বেয়ার বিলাকে কি কইলে কারণ আমি এটুকে কব খুজছো যে এতিয়া হরকি বলে একো রাস্তা নাই সুলি ফাক মাইলে সুলি দাল হমানো ফাক নাই কোদ মরম বিলাক যাবলে এই ধরনের কথা বিলাক আছে আর এই মূল ফুলবাই জনি যার পড়া আমি ভগাই খাব লাগে মরমের একে লগে এক গুট হয়ে থাকিব লাগে এবু শিকিছিল যার মরমত এতিয়া এই ধরনের বস্তু বিলাক আমি দেখিবলে না পাও আছে কিন্তু কমি গুলা গটকে হেতু অনুভব হয় সেইবিলাক ধরনের কথা বিলাক মানে আমার যখন নির্ভেজাল এখন ভোগালী গাঁও আমি জন্ম হয়ে আহি দেখি অহা ডাঙর হয়ে আহতে তেনেকুৱা এখন গাঁৱৰ প্ৰতিচ্ছবি আচলতে এই ফুলবাইৰ যোগেদি আমি তুলি ধৰিবলৈ চেষ্টা কৰিছোঁ কিমান দূৰ সফল হৈছোঁ নাজানো সেইখিনি আপোনালোকে গীতটি শুনাৰ পাছত আমাক জনাব বুলি আমি আশা কৰিছোঁ ফুলবাইৰ কথা কৈছোঁ যে ভাবিছিলোঁ ফুলবাইক আমি কি কয় মানে ছাৰপ্ৰাইজ দিম বুলি ভাবিছিলোঁ তাইৰ নামত গীতটি কৰিছিলোঁ মোৰ এটাই কথা আছিল যে কি আমি ব্যস্ততাৰ মাজত থাকোঁ গতিকে মাজে মাজে সময় উলিয়াই খবৰ খাতি ল'বলৈ যাব নোৱাৰোঁ ফোন এটা কৰিও কেতিয়াবা খবৰ ল'ব নোৱাৰোঁ কিন্তু অন্তৰবিলাকত যে সেই আমাৰ যিবিলাক মৰম চেনেহ একেধৰণে আছে আমি যে পাহৰা নাই এই কথাটো জনাবৰ কাৰণে ফুলবাই বুলি গীতটি কৰিছিলোঁ আৰু ছাৰপ্ৰাইজ দিম বুলি ভাবিছিলোঁ বাইদেউ কিন্তু তেওঁৱে আমাক মোক ছাৰপ্ৰাইজ দিলে গানটো কৰি থকাৰ সময়তে ঠিক ওলাবলৈ আৰু কেইদিনমান আছিলে আজি ফুলবাই স্বৰ্গগামী হোৱা 14 দিন নে 15 দিন হৈছে মাত্ৰ অদ্ভুত ধৰণে অবাক কৰি মানে মুখৰ মাত নোহোৱা কৰি বাইদেউ গুচি গ'ল এইটো মই কি ক'ম এতিয়া গীতটি আমি যিদিনাই ৰিলিজ কৰোঁ লাগিলে মুক্তি দিওঁ বাইদেউৰ চৰণত দিম বুলি ভাবিছোঁ আৰু ৰাইজৰ চৰণতটো আমাৰ প্ৰতি প্ৰণাম আছেই সদায় প্ৰতিটো বস্তু ৰাইজৰ বাবেই কৰোঁ আপোনালোকেও যদি প্ৰত্যেকেই যদি যিসকলে এই মই কোৱা সময়খিনিত জন্ম হৈছিলে গাঁৱত তেওঁলোকে যদি নিজক বিচাৰি পায় তেতিয়া ভাবিম যে কি আমাৰ কষ্টখিনি আমাৰ কামখিনি সাৰ্থক হৈছে আৰু পুনৰবাৰ মই কৈছোঁ যে গীতটিৰ লগত যিসকল জড়িত আছে প্ৰত্যেকেই প্ৰাণেৰে কামটো কৰিছে সেইটো আটাইতকৈ বেছি ভাল লাগিছে প্ৰাণ দি একদম প্ৰাণ ঢালি গাইছে নিলে তৰুণে খুব সুন্দৰকৈ সংগীতেৰে সজাইছে দিগন্ত এতিয়া লাগি আছে এনেকৈ বাঁহী বজালে লক্ষ্মীনন্দনে আহি সিও খুব হেৰিকৈ গাই বজাইছে আৰু বৈষ্ণৱে বৈষ্ণৱ ফুকন সি আমাৰ গীটাৰ বজালে যেনেকৈ ৰাজীৱ শৰ্মাই মৰাণত ৰেকৰ্ডিং কৰিলে ফিউজনত প্ৰত্যেকে কষ্ট কৰিছে প্ৰত্যেকক শলাগ লৈছোঁ আৰু কি হ'ল মোক সহায় কৰিছিল প্ৰথমতে সুৰ কৰিবলৈ ভাইটি প্ৰাণদীপক দিছিলোঁ মিৰিদীপ আছিলে ইহঁতে আৰম্ভ কৰাৰ সময়ত গীতটিৰ লগত প্ৰত্যেকে অলপ অলপকৈ কিবা কিবি সহায় কৰিছে প্ৰণৱ মোৰ বন্ধু প্ৰণৱ লোকৰ এখন তাকো দিছোঁ সিও অলপমান কৰিছে কিবা কিবি পঠাইছে অকণমান কিবা এটা কৰি প্ৰত্যেকৰ পৰা আঁত উলিয়াই উলিয়াই অৱশেষত আমি মই তৰুণ তাৰপিছত আমাৰ দীপাংকৰ শইকীয়া বহি পেলাই অৱশেষত কিবা এটা ৰূপ লৈছেগৈ তাত অৱশ্যে সুৰটোৰ কৰাত বেছি হেৰিখিনি কিন্তু আছে তৰুণৰ সেইটো কথা কৈছে এতিয়া তাৰপাছততো নীলেতো কেনেকুৱা ধৰণে প্ৰাণ দিছে আপোনালোকে শুনিলে গম পাব অকণমান শুনাইছোঁ গতিকে এতিয়া এটাই কথা আমি মাত্ৰ ৰৈ আছোঁ মিক্সিং কৰি শেষ হওক আৰু কেইদিনমানৰ পাছতে আপোনালোকলৈ আগবঢ়াম তাৰপাছত আমি আশা কৰিম মাত্ৰ আপোনালোকৰ মৰম আৰু আশীৰ্বাদ ধন্যবাদ শইকীয়া আৰু বেছি সময় নলওঁ আমি আপোনালোকৰো আমাৰ লগত কেইটামান ভাইটি বন্ধু কেইজনমান আছে ঋষি আছে আমাৰ লগত সকলোকে নমস্কাৰ জনাইছোঁ আৰু এই লাইভটোলৈ স্বাগতম জনাইছোঁ আচলতে খুবেই এটি আৱেগিক ধৰণৰ গীত ইতিমধ্যে আপোনালোকে গম পাইছে যে যি পৰিৱেশ যি পৰিস্থিতি আছিলে এটা সময়ত ময়ো অলপমান পাইছোঁ মই জন্ম হৈ কেইবছৰমান পিছতে সেই পৰিৱেশটো দেখিছিলোঁ কিন্তু আজিকালি যেতিয়া গাঁৱলৈ যাওঁ যেতিয়া আগতে ন খোৱা বুলি ক'লে এটা বেলেগ ধৰণৰ পৰিৱেশ হয় গাঁওখনত প্ৰতি ঘৰে ঘৰে ন খোৱাৰ সময়ত কিন্তু আজিকালি সেই সময়টো দেখা নাপাওঁ তো সেই কিছুমান জীয়া প্ৰতিচ্ছবি যিবিলাক আছিলে সেই বস্তুখিনিকে আঁত ধৰি পেলাই সুনীতদাই লিখিছে খুব ধুনীয়াকৈ লিখিছে নীলদাই বহুত ধুনীয়াকৈ গাইছে তৰুণদাই সংগীত কৰিছে গীতটো যদি আপোনালোকে ভালকৈ শুনে নিশ্চয় আপোনাৰ হয়তো বুকুত এটা দুখে আৱৰি ধৰিব তাকে মই ইতিমধ্যে বহুতবাৰ শুনিছোঁ মোৰ আমনি নালাগে গীতটো গতিকে ভাবিছোঁ আপোনালোকৰ আমনি নালাগিব মৰম দিব আশীৰ্বাদ কৰিব
সেয়াই মোৰ ফালৰ পৰা মিন্টু দা আছে আমাৰ লগত নমস্কাৰ সকলোকে শুভ সন্ধিয়া জনাইছোঁ আৰু নীলৰ এই লাইভ চেশ্যনটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ বিশেষ কোৱা কথা কোৱাৰ মোৰ ইমান অভ্যাস নাই লাইভ চেশ্যনত তথাপিতো এটা বহুত সুন্দৰ গীত নীলে খুব সুন্দৰকৈ গাইছে আমাৰ সুনীতদাই খুব সুন্দৰকৈ লিখিছে তৰুণে খুব সুন্দৰকৈ সংগীত কৰিছে আৰু এটা সঁচা পটভূমি গীত আপোনালোকে শুনি খুব ভাল পাব মই এইটো কোৱা সময় দুই তিনিবাৰ শুই শুনিহে গানটো টোপনি যাওঁ চ' সকলোৱে শুনিব বুলি আৰু মোৰ গীতটো মৰম দিব বুলি আশা কৰিলোঁ ধন্যবাদ থেংক ইউ মিণ্টু দা আৰু ককাইদেউ এজন আছে আপুনি কি ক'ব নমস্কাৰ নীলদা গান বুলি ক'লেতো ক'বই নালাগে তাতে আৰু সুনীতদাৰ কথা সুৰ আৰু তৰুণ দাৰ মিউজিক গোটেইখিনি সংস্থাপন হৈছে ইমান মানে মৰণ্য সুনীতদা মই একদম মানে দেউতাৰ নিচিনা ভাবোঁ সুনীতদা এই গান ধুনীয়া লিখে নীলদা ক'বই নালাগে নীলদাৰ সুৰটো একদম ক'বই নালাগে বাৰু গান ক'বই নালাগে মোৰ দেউতাৰ নিচিনা আৰু তৰুণ দাৰ মিউজিক খুব সুন্দৰ মোৰ গীতটো শুনিব সকলোৱে আদৰি ল'ব আৰু সুনীতদাৰ চেনেলটো সকলোৱে ছাবস্ক্ৰাইব কৰি দিব আৰু বন্ধু এজন আছে নমস্কাৰ সকলোৱে গীতটি শুনিব নীলদাৰ কথাটো ক'বই নালাগে আৰু সুনীতদাৰ লেখনি সৰুৰ পৰা আমি সুনীতদাৰ লেখনি শুনি শুনিয়ে ডাঙৰ হৈছোঁ বহুত ধুনীয়া এটা গীত এটা গাঁৱলীয়া জীয়া কাহিনী গীতটোৰ মাজত উপস্থাপন কৰিছে সুনীতদা আৰু নীলদাই বহুত ধুনীয়া গাইছে নীলদাৰ এই গানটোৱে মই বহুত বেছি গায়কীটো বহুত বেছি ভাল আছে বুলি ভাবিছোঁ শুনিব সকলোৱে থেংক ইউ এইফালে আমাৰ ভেগু চৰি ৰাজুদা আছে নমস্কাৰ আমাৰ ককাইদেউ বৰ ধুনীয়াকৈ লিখিছে নীলদাই বৰ ভালকৈ গাই পঠিয়াইছে গাইবি নি মনত গাই ক গানটো বিষয়ে ক তৰুণদাই ধুনীয়াকৈ মিউজিক কৰিছে বেছিকৈ নালাগে আহিব সোনকালে চবেই শুনিব আৰু আশীৰ্বাদ কৰিব মই দিনটোত দুবাৰ দিন বা শুনি আছোঁ মানে গান বহুত ভাল লাগে বেছি সময় নলওঁ খুব ভাল লাগিল আপোনালোকক বহুত দিনৰ মূৰত এনেকৈ ফেচবুক লাইভৰ জৰিয়তে লগ পালোঁ আপোনালোক কুশলে থাকক সাৱধানে থাকক আপোনালোকৰ জীৱনলৈ ভগৱানে সুখ আৰু সমৃদ্ধি কঢ়িয়াই আনক তাকে কামনা কৰিছোঁ আৰু আগন্তুক দুৰ্গোৎসৱৰ বহুত বহুত শুভকামনা জ্ঞাপন কৰিছোঁ আশা কৰিছোঁ আপোনালোকে মুক্তি পাবলগীয়া এই গীতটি আদৰি ল'ব আৰু শোণিতকাদেউৰ যোনটো ইউটিউব চেনেলৰ লিংক মই দিছোঁ আপোনালোকে সেই লিংকটোত ক্লিক কৰি আপোনালোকে যাতে ইউটিউব চেনেলটি ছাবস্ক্ৰাইব কৰিলে তাৰ বাবে মই আপোনালোকৰ আগত প্ৰাৰ্থনা জনাইছোঁ আৰু বিশেষ সকলোৱে সুখেৰে থাকিব তাকে কৈ আজিৰ এই অনুষ্ঠানটি আমি ইয়াতে সামৰিছোঁ কিবা যদি ভুল ত্ৰুটি ৰৈ গৈছে আমাক ধন্যবাদ